রাজ্য মণিপুর থেকে জিরিঘাট হয়ে আসামে পাচার হচ্ছে অবৈধ নেশা জাতীয় ড্রাগস সাত কোটি টাকার নিষিদ্ধ মাদক সহ এক পাচারকারী কাছার পুলিশের জালে শনিবার আবারও জিরিঘাটে ধরা পড়ল বিপুল পরিমাণ ইয়াবা ট্যাবলেট চব্বিশ হাজার নিষিদ্ধ ইয়াবা ট্যাবলেট সহ ধৃত মণিপুরের এক পাচারকারী যুবক ঘটনার বিবরণে কাছাড়ে পুলিশ সুপার নোমাল মাহাতো জানিয়েছেন গোপন সূত্রের খবরের ভিত্তিতে অভিযান চালিয়ে কাছার পুলিশ জিরিখাট থানায় ডাকার হাউকি পুঞ্জিতে অভিযান চালিয়ে এক যুবককে পাকড়াও করে তল্লাশি চালায়। তল্লাশি অভিযানে সেই যুবকের কাছ থেকে উদ্ধার হয় চব্বিশ হাজার ইয়াবা ট্যাবলেট সঙ্গে সঙ্গে পুলিশ আটক করেছে মণিপুরের বাসিন্দা চুংকাং লেওতাং নামে সেই যুবককে পুলিশ তার বিরুদ্ধে এনডিপিএস ধারায় মামলা রুজু করে জিরিখাট থানায় রেখে তাকে জিজ্ঞাসাবাদ চালিয়ে যাচ্ছে নেশা জাতীয় এই ট্যাবলেট পাচারের সঙ্গে মণিপুরের আরও কয়েকজন যুবক জড়িত থাকার সন্দেহ মণিপুর পুলিশের সহায়তায় পাচারকারীদের বিরুদ্ধে আইন অনুযায়ী ব্যবস্থা নেওয়া হবে বলে জানিয়েছেন কাছড়ে পুলিশ সুপার নোমাল মাহাতো বাজেয়াপ্ত করা চব্বিশ হাজার ইয়াবা ট্যাবলেটের মূল্য সাত কোটি টাকা হতে পারে বলে অনুমান রাজ্যের মুখ্যমন্ত্রীর নির্দেশে এবং নেতৃত্বে ড্রাগস বিরোধী অভিযান আরও তীব্র করে গড়ে তোলা হবে বলে জানিয়েছেন কাছড়ে পুলিশ সুপার নোমাল মাহাতো চাওক নিচাযুক্ত সামগ্ৰী বা ড্ৰাগছৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে মাননীয় মুখ্যমন্ত্ৰী ডাঙ ডাঙৰে অসমখনক সম্পূৰ্ণ ড্ৰাগছ মুক্ত ৰাজ্যৰূপে তেওঁ প্ৰতিষ্ঠা কৰিব বিচাৰিছে তাৰ কাৰণে আমাৰ এই অভিযান অব্যাহত আছে আজি এটা বিশেষ সূত্ৰৰ পম খেদি আমাৰ জিৰি জিৰিঘাট অঞ্চলত জিৰিঘাট থানাৰ অন্তৰ্গত এই হাউকিমপুঞ্জী অঞ্চলত এটা আমাৰ এটা বিশেষ অভিযান চলিছিলে আৰু এই অভিযান কালত আমি এজন ব্যক্তি তেওঁৰ ঘৰ হ'ল টামেংলাং ডিষ্ট্ৰিক্ট মণিপুৰত তেওঁক যেতিয়া আমি এপ্ৰিহেণ্ড কৰোঁ এপ্ৰিহেণ্ড কৰাৰ পাছত তেওঁৰ এটা প্লাষ্টিক বেগত তেওঁৰ সৈতে থকা এটা প্লাষ্টিক বেগত আমি চৌব্বিছ হাজাৰ য়াবা টেবলেট জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু বৰ্তমানলৈকে আমি তেখেতক সোধ পোছ কৰি আছোঁ আৰু তেওঁৰ লগত সম্পৰ্কিত থকা যিসকল ব্যক্তি আছে তেওঁলোককো আমি তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে তৎপৰ হৈ আছোঁ আৰু এই জব্দকৃত যি সামগ্ৰী নিচাযুক্ত সামগ্ৰী আছে চৌবিছ হাজাৰ ইয়াবা টেবলেট ইয়াৰ চোৰাং বজাৰত ইয়াৰ মূল্য প্ৰায় সাত কোটিৰো অধিক হ'ব গতিকে বাকী তদন্তকালত কি আহে আৰু তদন্তৰ আউটাৰ যিসকল লোক আহিব সকলোৰ বিৰুদ্ধে কঠোৰতম মানগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ এতিয়া প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এইটো অসম মণিপুৰ সীমান্তৱৰ্তী অঞ্চলত এই যি এইটো আমাৰ অভিযান চলিছিলে আৰু ইয়াত দুইখন ৰাজ্যৰে লোক ইয়াৰ লগত জড়িত হৈ আছে গতিকে আমি ইয়াৰ কাৰণে আমি মণিপুৰ আৰক্ষীকো আমি তেওঁলোকৰ পৰাও আমি সহায় বিচাৰিম আৰু তাৰ লগত সম্পৰ্কত থকা যি ব্যক্তিয়েই হওক যে এই যি ভয়াৱহ ড্ৰাগছৰ বিৰুদ্ধে যি অভিযান আছে সেই অব্যাহত থাকিব আৰু ইয়াৰ লগত যি ব্যক্তিয়ে সম্পৰ্কিত হৈ আছে তেওঁলোকক শীঘ্ৰেই কৰায়ত্ব কৰি কঠোৰত মানগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ এই গোটেই সামগ্ৰীখিনি চুবুৰীয়া ৰাজ্যৰ পৰাই তেওঁ লৈ আহিছিলে লৈ আহি নদী পাৰ হৈ তেওঁ খোজকাঢ়ি আহি আছিলে তেতিয়া এই মানুহজনক আমি এপ্ৰিহেন কৰিছোঁ তাৰপাছত আমি খান তালাচী চলোৱা কালত এই সামগ্ৰীখিনি আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ নাই নামটো বৰ্তমানলৈকে আমি আপোনালোকক জনোৱা নাই কাৰণ আমি বাকী তদন্ত আমাৰ এতিয়াও অব্যাহত আছে সেই অঞ্চলত আমাৰ তদন্ত বৰ্তমানলৈকে চলি আছে আপুনি জানে যে এই অঞ্চলত আৰু কিছু সামগ্ৰী আমি আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ সময়ত আপোনালোকক জনাম কিন্তু আমাৰ এতিয়াও অভিযান অব্যাহত আছে সেইকাৰণে বৰ্তমানলৈকে আমি তেখেতক কাষ্টডিত ৰাখিছোঁ আৰু তেওঁক আমি সোধ পোছ কৰিছোঁ